নমস্কাৰ দৰ্শক সকল, আপোনালোকক স্বাগতম জানাইছোঁ মোৰ ইউটিউব চেনেল হেৱালীলৈ। মই আজি এটি নতুন ভিডিঅ'ৰ সৈতে আপোনালোকৰ ওচৰত আহিছোঁ। আশা কৰোঁ আপোনালোকে ভিডিঅ'টো শেষলৈ চাই থাকিব। ভিডিঅ'টো ভাল পালে লাইক কৰিব, কমেণ্ট কৰিব আৰু মোৰ চেনেলটো ছাবস্ক্রাইব কৰিব। আহকচোন ভিডিঅ'টোৰ মাজলৈ যাওঁ। নমস্কাৰ, মই হেৱালী দা। মই দুটি স্বৰচিত অনুগল্প পাঠ কৰিবলৈ ওলাইছোঁ। প্ৰথম অনুগল্পটিৰ শিৰোনাম হ'ল নিৰ্যাতন। গিৰিয়েকৰ মদ খোৱা স্বভাৱটো একেবাৰে সহ্য কৰিব নোৱাৰে নিতাই। সেয়ে সেইদিনা তাই ক'লে, এইসোপা নোখোৱাকৈ থাকিব নোৱাৰানে? গিৰিয়েকে তীব্ৰ ৰূপ ধাৰণ কৰিলে আৰু মদৰ নিচাত তাইক মাৰপিট কৰি ঘৰৰ পৰা উলিয়াই দিলে। মোৰ দ্বিতীয়টি অনুগল্পৰ শিৰোনাম হ'ল অজুহাত। আজিৰ পৰা 30 বছৰ আগত তাইক সন্তান জন্ম দিব নোৱাৰাৰ অজুহাত দেখুৱাই ঘৰৰ পৰা উলিয়াই দিছিল গিৰিয়েকে। আজি গিৰিয়েকে অকলশৰীয়া হোৱাৰ অজুহাতত তাইক নিবলৈ আহিল, কিন্তু তাই একেহাৰে না কৰি গিৰিয়েকক উভতাই পঠালে। ধন্যবাদ।